আজিৰ ভিডিওত এনেকুৱা এটা ৰাস্তাৰ বিষয়ে আলোচনা কৰিম যিটো ৰাস্তাত যদি আপোনালোকে যায় তেনেহলে আপোনালোকে কিছুমানত এক্সাম নিদিয়াকে চাকৰি পাব যিবোৰ আপোনালোকে বিচাৰি আছে যেনে ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান নেভি ইণ্ডিয়ান এয়াৰফোৰ্চ নাইবা আপোনালোকে যদি অসম পুলিচত এপ্লাই কৰিছে তেনেহলে আপোনালোকে চাকৰি পোৱাটো ইমানে ইজি হৈ যাব এইটো ভিডিঅ' চালে নিশ্চয় গম পাব আৰু যদি আপোনালোকে নিজেও ডিফেন্সৰ চাকৰি বিচাৰি আছে নাইবা আপোনালোকৰ ঘৰৰ কোনোবাই ডিফেন্সৰ চাকৰি বিচাৰি আছে তেনেহলে এইটো ভিডিঅ' তেওঁলোকক শ্বেয়াৰ কৰি দিব জানো তেওঁলোকেও এইটো ৰাস্তা বিচাৰি লয় কাৰণ তেওঁলোকে বেছি কষ্ট কৰিব নালাগে যদি এইটো ৰাস্তাত গুচি যায় তেওঁলোকে একো কষ্ট নকৰাকৈ একো এক্সাম নিদিয়াকৈ চাকৰিটো পাব কেনেকৈ পাব কি কৰিব লাগিব সকলো ডিটেইলছ এইটো ভিডিঅ'ত জনাই দিম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব লগতে যিবোৰে ডিফেন্সৰ চাকৰি বিচাৰি আছে তেওঁলোককো এইটো ভিডিঅ' শ্বেয়াৰ কৰি দিব আপোনালোকে নিশ্চয় শুনা পাইছে NCC নেশ্যনেল ক্ৰেডিট ক্ৰপছ এইটো হ'ল এনেকুৱা এটা ৰাস্তা ডিফেন্সত আগবাঢ়ি যোৱাৰ বাবে এইটো এখন জখলা হয় যদি আপোনালোকে NCC জইন কৰিছে নাইবা আপোনালোকৰ NCC আছে তেনেহলে বহুতে গম পাব আৰু যিবোৰে গম নাপায় তেওঁলোকৰ বাবে এইটো ভিডিঅ' আৰু যিবোৰে গম পায় তেওঁলোকে ভিডিঅ'টো নাচালে হ'ব চাওক আপোনালোকৰ যদি ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান এয়াৰফোৰ্চ ইণ্ডিয়ান নেভি এপ্লাই কৰে তেনেহলে NCCৰ তিনিটা ভাগ আছে এটা ইণ্ডিয়ান নেভি ইণ্ডিয়ান এয়াৰফোৰ্চ ইণ্ডিয়ান আৰ্মি আপোনালোকে য'তে জইন কৰে কৰিব পাৰে আপোনালোকৰ নিজৰ নিজৰ কলেজত আছে কেনেকৈ জইন কৰিব লাগে বা ক'ত জইন কৰিব পাৰি মই লাষ্টত কৈ আছো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চালে নিশ্চয় গম পাব চাওক আপোনালোকে যদি NCC কৰি আছে যদি আপোনালোকে A পাছ কৰিছে B পাছ কৰিছে C পাছ কৰিছে তিনিওটাৰে এটা এটা ষ্টেপ আছে আপোনালোকে যদি A পাছ কৰিছে তাৰ বিষয়ে মই আলোচনা নকৰোঁ যদি আপোনালোকে B পাছ কৰিছে যদি আপোনালোকৰ B চাৰ্টিফিকেট আছে A গ্ৰেড হওক B গ্ৰেড হওক C গ্ৰেড হওক আপোনালোকে যদি ইণ্ডিয়ান আৰ্মিত যায় তেনেহ'লে আপোনালোকে ৰিটাৰ্ণত 10 মাৰ্কছ এনেই পাব ধৰি লৈছোঁ অসমৰ 5000 মানুহে এক্সাম দিছে তাতে 200 মানুহে পাইছে 70 মাৰ্কছ আৰু আপোনাৰ NCC আছে আপুনিও 70 মাৰ্কে পাইছিল কিন্তু আপোনাৰ NCCৰ বাবে 80 মাৰ্কছ হ'ল আৰু আপোনালোকে সকলোতে টপত যোৱাৰ এটা চান্স আছে আৰু আপোনালোকৰ চাকৰি পোৱাত কিমান সুবিধা হ'ল আপোনালোকে এবাৰ ভাবি চাওক এইফালে আসাম পুলিচ আপোনালোকে যদি আসাম পুলিচত এপ্লাই কৰিছে তেনেহ'লে A চাৰ্টিফিকেট আছে আপোনালোকে 2 মাৰ্কছ পাব B চাৰ্টিফিকেট আছে 3 মাৰ্কছ পাব আপোনালোকৰ যদি C চাৰ্টিফিকেট আছে 5 মাৰ্কছ পাব তেনেহ'লে আপোনালোকৰ চাকৰি পোৱাটো কিমান ইজি হৈ যাব আপোনালোকে ভাবকচোন আপোনালোকৰ কাট অফ মাৰ্কছৰ কথা নিশ্চয় গম পায় ধৰি লৈছোঁ সকলোৱে পাইছে 45 45 আৰু আপোনাৰ NCC C আছে আপোনালোকে 3 মাৰ্কছ এনেই পাই গ'ল আপোনাৰ কিমান হ'ল 48 মাৰ্কছ আপুনি এনেই চাকৰিটো পাব কোনো ধৰণৰ প্ৰব্লেম নাই এতিয়া NCC C চাৰ্টিফিকেটৰ কথা আলোচনা কৰিম আপোনাৰ যদি NCC C চাৰ্টিফিকেট আছে তেনেহ'লে আপোনালোকে যদি ইণ্ডিয়ান আৰ্মিত যায় তেনেহ'লে আপোনালোকে যদি ৰানিং পাছ কৰে তাৰপিছত মেডিকেল হ'ব মেডিকেল পাছ কৰাৰ পিছত আপোনাৰ কোনো ধৰণৰ এক্সাম দিবই নালাগে আপোনালোকে কেৱল এক্সামত গ'লে হ'ল চাইন কৰিলে হ'ল আৰু আপোনাৰ সকলোতকৈ বেছি নাম্বাৰ আপোনাৰে আহিব কাৰণ আপুনি এইফালে NCC C আছে NCC C মানে আপুনি 100 মাৰ্কছ লাভ কৰা বুলি ধৰি লওক আৰু যিবোৰে ৰিটাৰ্ণ দিব সিহঁতে কিমান কষ্ট কৰিব লাগিব পঢ়িব লাগিব তাতে মাইনাছ মাৰ্কছ আছে আৰু আপুনি ৰানিং পাছ কৰি মেডিকেল পাছ কৰি এনেই আপোনালোকে এক্সামত গ'লে হ'ল আপুনি কোনো ধৰণৰ লিখিব নালাগে আপোনালোকে পেপাৰ ল'ব নালাগে বহি ল'ব নালাগে কেৱল আপোনালোকে এক্সামটোত গৈ এটা চাইন কৰিলে হ'ল আপোনালোকৰ চাকৰি ফিক্স এবাৰ ভাবক আপোনালোকৰ যদি NCC থাকে তেনেহ'লে চাকৰি বিচাৰি থকাসকলৰ বাবে কিমানে ভাল আপুনি নে এক্সাম দিব লাগে আপুনি নে কষ্ট কৰিব লাগে কেৱল নিজৰ নিজৰ ৰানিংখিনি কষ্ট কৰি ওলালে হ'ল বাকীখিনিতো আপোনালোকে যদি ফিট আছে মেডিকেল ফিট কোনো ধৰণৰ প্ৰব্লেমে নহয় আপোনালোকে এবাৰ ভাবক যদি NCC ল'ব বিচাৰে তেনেহ'লে ল'ব পাৰে নিজৰ নিজৰ কলেজত আৰু যদি আপোনালোকৰ নিজৰ নিজৰ কলেজত নাই ওচৰত যদি কলেজ আছে তেতিয়াও জইন কৰিব পাৰে কিন্তু NCC কৰা বয়সো থাকে কিছুমান আপোনালোকে সেই বয়সটো চাই ল'ব আৰু যিবোৰৰ NCC C আছে তেওঁলোকে যদি ৰানিং কৰিব পাৰে তেনেহ'লে ইণ্ডিয়ান আৰ্মিত যাওক ৰানিং পাছ কৰক আৰু চাকৰিটো লওক কোনো ধৰণৰ এক্সাম দিব নালাগে আৰু যিবোৰৰ পঢ়া শুনা অলপ কম আছে মেট্ৰিক পাছ কৰিছে হাই ছেকেণ্ডেৰী পাছ কৰিছে ধৰি লৈছোঁ তেওঁ নিজে ভাবে যে মই পঢ়া শুনাত অলপ দুৰ্বল তেনেহ'লে প্লিজ আপোনালোকে যদি ডিফেন্স ভাল পায় NCC জইন কৰক আপোনালোকৰ এনেকুৱা এটা ৰাস্তা য'ত নেকি আপোনালোকে এক্সাম দিব নালাগে ডাইৰেক্টলি চাকৰিটো পাই যাব কিমান এটা সুবিধা আপোনালোকে এবাৰ ভাবক আৰু এইটো ভিডিঅ' বনোৱাৰ পিছত মোক বহুতেই ক'ব এইটো আৰু বনাব লাগেনে আমিও জানো কিন্তু যিবোৰে নাজানে তেওঁলোকৰ বাবে বনাইছোঁ আৰু মোৰ চেনেলটোত বেছিভাগ ডিফেন্স ভাল পোৱা মানুহ আছে তেওঁলোকে এইবোৰ জানিব বিচাৰে আৰু কিছুমানে NCC পাছ কৰিছে তেওঁলোকে ইমানে মানে ভাল মানুহ NCC ইমান সহজ নহয় BSC কমপ্লিট কৰিব পাৰি কিন্তু NCC কমপ্লিট কৰিব নোৱাৰি ইমানে টান হয় ইমানে কষ্ট হয় আপোনালোকে B পাছ কৰিব পাৰিব B ময়ো পাছ কৰিলোঁ এইবাৰ C দিম B পাছ কৰিলোঁ ময়ো
যদি আপোনালোকে বি পাস কৰিছে তেনেহলে ইণ্ডিয়ান আৰ্মিত 10 মাৰ্কছ পাব, আসাম পুলিচত 3 মাৰ্কছ পাব। আপোনাৰ বাবে এটা বহুতে সুবিধা আছে, আপুনি এনচিচি সি পাস কৰিবলৈ চেষ্টা কৰক, য'ত আপোনাৰ এনেকুৱা এটা ৰাস্তা মুকলি হৈ যাব, আপোনালোকে ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান এয়াৰফোৰ্চ, ইণ্ডিয়ান নেভিত ৰিটিন দিব নালাগে। যদি আপোনালোকৰ সেইখিনি চাৰ্টিফিকেট থাকে, ইণ্ডিয়ান আৰ্মি, ইণ্ডিয়ান এয়াৰফোৰ্চ, ইণ্ডিয়ান নেভি, আপোনালোকে এনচিচি সি যদি পাস কৰে, তেনেহলে আপোনালোকে ৰিটিন দিব নালাগে। ইমান এটা টান এক্সামত আজিকালি নেগেটিভ মাৰ্কছ আছে, আজিকালি ফিজিকেলতকৈ ৰিটিন টেষ্ট বহুতে টান হয়। আপোনালোকে এবাৰ ভাবক। যে নহওক কিয়, এইটো ভিডিঅ'ত এইখিনিয়ে। যদি জানিব লগা কথা কৈছোঁ তেনেহলে আপোনালোকে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকৰ কিবা ইম্পৰ্টেণ্ট এনচিচিৰ বিষয়ে জানিব লগা আছে তেনেহলে আপোনালোকে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰি ল'ব পাৰে, লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আৰু যদি আপোনালোকে মোৰ হোৱাটছআপ গ্ৰুপটোত এড হ'ব বিচাৰে তেনেহলে ইনষ্টাগ্ৰামত গৈ মোক এটা মেছেজ কৰিলে হৈ যাব, আপোনালোকক মই গ্ৰুপটোত এড কৰি দিম। যে মানে যেনেকে পাৰোঁ আৰু আপোনালোকে গ্ৰুপটোত আলোচনা কৰিব পাৰে চাকৰিৰ বিষয়ে। আজিৰ ভিডিঅ'টোত এইখিনিয়ে। যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰক, আৰু লগতে যদি শ্বেয়াৰ কৰা নাই এতিয়াও শ্বেয়াৰ কৰি দিয়ক। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতুমণি, জয় আই অসম।